নমস্কাৰ বন্ধু বান্ধৱীসকল, এদিন নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। জুলাই মাহ পৰাৰ লগে লগে অসমত প্ৰাম্যমানৰ যাত্ৰা আৰম্ভ হয়। আজি জুলাইৰ 14 তাৰিখ আৰু আজিৰ দিনটোতেই অসমৰ আশাৰে ভ্ৰাম্যমান নাট্য দল আবাহন থিয়েটাৰ দলটি তেখেতসকলৰ এই বৰ্ষৰ আখৰা শিবিৰ আজি মুকলি কৰিব আৰু সেই অনুষ্ঠানটিত মই এতিয়া যাবলৈ ওলাইছোঁ। গতিকে তাত কি কি হয় সেই বিষয়ে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টি যদি ভাল লাগে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে তেখেতসকলক চেনেলটি ছাবস্ক্রাইব কৰিবলৈ বিনম্ৰভাৱে অনুৰোধ জনালোঁ। আহক আমি এতিয়া সেই অনুষ্ঠানটিলৈ মান্দাঘাটালৈ যাত্ৰা আৰম্ভ কৰোঁ। যতীন বৰা এই কামটো কৰিব নোৱাৰে। আজি অভিজিৎ ভট্টাচাৰ্য ডাঙৰীয়াৰ লগত মই তাকেই কৈছোঁ যে আমাৰ সকলোতকৈ ডাঙৰ কথা যে আমাৰ অসমীয়া জাতি বা অসমৰ জনগোষ্ঠীৰ দ্বাৰা প্ৰতিষ্ঠা হোৱা এই এটা অনুষ্ঠান। ইয়াত প্ৰত্যেকজন ইয়াত থকা কলা কৌশলী বা যিসকল ইয়াত কাম কৰিছে এজনো অসমীয়া বাদী নাই। আৰু বহুতে আনিব বিচাৰিছিল, আগতে চাইছিল কিন্তু নোৱাৰিলে। তেতিয়া মই তাকে অভিজিৎ ভট্টাচাৰ্য ডাঙৰীয়াক কৈছোঁ যে এইটো অন্তৰৰ পৰা কৰা কাম, সেইকাৰণেহে ইয়াত আমাৰ অসমীয়া মানুহৰ ইয়াত সহায় আছে। আৰু সকলোতকৈ ডাঙৰ কথা যে এই নাটক কেতিয়াও বা একেবাৰে শুৱনি হৈছে। আৰু মই আৰু বিশেষ কথা নকওঁ, সকলোকে আজি দিনটোৰ পৰা আপোনালোকে সকলোৱে ভালকৈ লাগক, যাতে এইবাৰ এইখন থিয়েটাৰ বেষ্ট নহয় দা বেষ্ট হিচাপে আপোনালোকে সকলোতকৈ ভালকৈ আপোনালোকে পৰিচালনা কৰক। আৰু সকলোৰে সহায় সহযোগত এই নাট্যগোষ্ঠী দলটো আমি দীৰ্ঘায়ু কামনা কৰি মোৰ বক্তব্য ইয়াত সামৰণি মাৰিছোঁ। ধন্যবাদ। কৃষ্ণ ৰয় ডাঙৰীয়া, মাননীয় বিধায়ক বিধান্ত কলিতা ডাঙৰীয়া, অভিজিৎ ভট্টাচাৰ্য প্ৰমুখে নিজৰ সময়ত আমি সকলোৱে পিতা বুলি কৈ প্ৰস্তুতি যেতিয়া আমাৰ পিতায়। আজি মই বহুত কথা মনত পৰিছে। আবাহনৰ লগত মই দুটা বছৰ জড়িত হৈ আছিলোঁ, 1995-96 তথাপি এটা কথা মই কিমান কি কৰিছোঁ নাজানো, মই প্ৰস্তুতি পৰাশৰে গম নোপোৱাকৈ যেতিয়া নাটক চাই থাকোঁ প্ৰস্তুতি পৰাশৰে, তাৰ পৰা দুটামান অভিনয় মই চুই দিব সেইটো মই এপ্লাই কৰোঁ, মই নিজে অনুভৱ কৰোঁ। আৰু আহি আজি যে মোক এনেকুৱা অনুষ্ঠানত নিমন্ত্ৰণ জনালে এইটো আচলতে আবাহন। এই আবাহনৰ লগত মই এটা ঘৰুৱা সম্পৰ্ক আছে, কৃষ্ণৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ পৰিয়াল বিদ্যাহী এই প্ৰস্তুতি পৰাশৰে। আৰু এখন নাটক বা আজি আহি থাকোঁতে এখন পোষ্টাৰ দেখিলোঁ, প্ৰতি বেউলা অভিজিৎ ভট্টাচাৰ্যৰ এই নাটকখন নতুন জেনেৰেশ্যনক দেখুৱাটো খুবেই প্ৰয়োজন। আৰু এইটো কাৰণে ধন্যবাদ জনাব লাগিব অভিজিৎ ভট্টাচাৰ্যৰ এনেকুৱা পদক্ষেপ হাতত লৈছে। আগন্তুক দিনত আৰু এনেকুৱা ভাল ভাল যিবিলাক ছাবজেক্ট আমাৰ নিজৰ অসমীয়া নিজৰ মাতৃভূমি থকা কিছুমান ছাবজেক্ট লৈ পেলাই কাম কৰিছে প্ৰচাৰ প্ৰশাসনে। এটা কথাই কৈছোঁ যে এই কেইবছৰ নৱনি গ্ৰেগত পাব, মই ৰিহাৰ্চেল ইনগ্ৰেট কৰিছোঁ, শ্ব' ইনগ্ৰেট কৰিছোঁ, কিন্তু অভিনয় কৰিবলৈ অহা নাই।
أنا
أنا أقول لك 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 أن
ايوه.